আমি পাইছো কাজিৰঙা, এণ্ট্ৰিটো হ'ব আৰু আগফালে সেই পাহাৰখন বহুত ধুনীয়া লাগিছে। কিন্তু এটা প্ৰব্লেম হৈ গ'ল এতিয়া। প্ৰব্লেমটো হ'ল যে এতিয়া আমি বহুত লাহে লাহে যাব লাগিব। আপুনি চলাই কেনে পায় কাজিৰঙাত? ভাল লাগে কিন্তু বহুত শ্ল' যাবলৈ বৰ লাগি যায়। বৰ লাগে অঁ। যদি ৰাস্তাৰ চাইডে চাইডে যদি ফেঞ্চিং বা কিবা বাউণ্ডেৰী দি দিয়ে তেতিয়া মানে কি হ'ব, আমি ধুনীয়াকৈ যাব পাৰোঁ বিন্দাছ। কিন্তু ফেঞ্চিং দিলেও দিগদাৰ, আকৌ পানী চানি ভৰি যায়, তেতিয়া জীৱ জন্তুবিলাকৰ কষ্ট হয়, ওলাই আহিব নোৱাৰে। এতিয়া সিহঁতে বহুত কষ্ট চলি আছে, পানী বাঢ়ি গ'লে খাবলৈ নাপায়। এতিয়া আমাৰ ট্ৰেভেলাৰবিলাকৰ কাৰণে ইয়াতে ভাল হোটেল আছে খানা খাবলৈ, ট্ৰেভেলাৰৰ কাৰণে। আমাৰ যেনেকৈ এতিয়া ট্ৰেভেল, আচ্ছা অঁ ট্ৰেভেলাৰ, অঁ আই থট দ্য ট্ৰেভেলাৰ, ব্ৰেকফাষ্ট লাঞ্চ এইটো ধাবাত ধুনীয়া মটন ভাত। কোন পাঞ্জাবী ধাবা? হয় এইটো বৰুৱা হোটেল, বৰুৱা, আৰু এইটো অন্নপূৰ্ণা আছে ইয়াত। অঁ ইয়াত মটন বহুত ফেমাছ হয়, চালচা খাচী বঢ়িয়া। তাত আমি মাজে মাজে আহোঁ। হয় নেকি? লাঞ্চ কৰিবলৈ নগাঁৱৰ পৰা। অঁ অঁ, তোমালোকৰতো ডিউটি এফালে চলেতো, ডিউটি নাথাকে। আমিতো এনেই, আমিতো বঞ্জাৰা না, আমি ঘূৰি ফুৰি থকা পাওঁ, আমি ঘূৰি ফুৰি ভাল পাওঁ, ভাল পাওঁ। ৰাস্তাটো বহুত ধুনীয়া, ৰাস্তাটো ধুনীয়া। এইটো ৱেলকাম টু কহৰা, কহৰা পাইছোঁ কাজিৰঙাৰ, কিন্তু জেগাৰ নাম থাকে। আমি এতিয়া নতুনকৈ ব্লগিং আৰম্ভ কৰিছোঁ, আমাৰ তাত গোপ্ৰো নাই বাৰু, গোপ্ৰো নাই, যেনে তেনে মোবাইলৰ কেমেৰাতে ভিডিঅ' কৰিছোঁ। শব্দ কেইটা যদি বেয়া পাইছে শুধৰাই দিব বুলি আশা থাকিল, ক্লিয়াৰ নহ'বও পাৰে। কিন্তু এনেকৈ আমি আগবাঢ়ি যাব লাগিব, এদিন আমি তেনেকৈ 14 Pro Max লৈ কৰিম কেতিয়াবা ভিডিঅ'। ইউটিউবৰ পইচা দি গাড়ী কিনিম, সেই গাড়ীটো কিনিম, সেই গাড়ী লৈ আমি শ্ব অফ কৰিম, দেখাম চবকে মাষ্টেং লৈছোঁ। সেই ভিডিঅ'টো চাই পেলাই আকৌ ভিউজ পাওঁ, আকৌ পইচা পাওঁ, আকৌ পইচা পাওঁ, আকৌ আৰু এটা গাড়ী কিনিম, আকৌ এনেকৈ আপোনাক কাজিৰঙা টুৰত আহিম, তাৰ আৰু পইচা ইনকাম কৰিব পাৰিম তেনেকৈ। এতিয়া আমি বনোৱাৰ উদ্দেশ্যটো কি হ'ল, বহুত মানুহ আহিবলৈ নাপায়, তাৰ আমি আৰু কিন্তু উপায় নাই যে, ভাল কেমেৰা নাই যে, কেমেৰাটোৰ কাৰণে আমি নিজৰ চকুটো চাব পাৰিম, কেমেৰাটো নাই সেইকাৰণে অলপ দিগদাৰ হ'ব, আপোনালোকক দেখাব পাৰিম নে নাই এইটো নোৱাৰোঁ। তথাপিও জুম কৰি চাম, যদি জুম কৰি পেলাই ওলাই যায় বস্তুটো তেতিয়া আপোনালোকে দেখিবলৈ পাব। এতিয়া আমি যেনে তেনে ওৱান প্লাছ মোবাইল মোৰ এইটোতে কৰি আছোঁতো ৰেকৰ্ডিং, পিছত আপোনালোকে যদি সহায় আগবঢ়ায় তেনেকৈ তেতিয়া আইফোন ল'ব পাৰিম, তাত এই ভাল ভাল DSLR CSLR ল'ব পাৰিম, যাতে জুম কৰিলে মানে ভালকৈ দেখুৱাব পাৰিম আপোনালোকক। তো ব'লক চাওঁচোন, এয়া যাত্ৰা ক'ৰলৈকে গৈ পাওঁ, 12টালৈকে, ৰাতি 12টালৈকে নে দিনৰ 12টালৈকে চাওঁ, 12টা কোনটো 12টাত ভাল লাগে। গাড়ীত যেতিয়ালৈকে তেল থাকিব গাড়ী গৈ থাকিব, গাড়ী গৈ থাকিব, আৰু পকেটত যেতিয়ালৈকে পইচা আছে, পইচা আছে, পইচা শেষ হ'ব, গাড়ী ৰখিব, য'ত ৰখিব তাতে থাকি দিম, তাৰপিছত যাক তাক ফোন কৰিব লাগিব, ধাৰ ল'ব লাগিব, তাৰপিছত বেগ আহিম, নহ'লে স্পেয়াৰ টায়াৰটো আছে নহয় সেইটো বেচি দিম, 5000 টকাতে পাম, বেছি পাম, ছেকেণ্ড হেণ্ড 5000 পাম। এইয়া পুলিচৰ গাড়ী লাহে লাহে যাব লাগিব আমি, অঁ ফাইন দি দি আমাৰ এখেতৰ লগৰবিলাকে ভাগৰি গৈছে, সেইকাৰণে আমি ফাইন এভইড কৰিছোঁ, লাহে লাহে যাম, ধন্যবাদ, জয় অসম।